কঠিন শিকৈৰ বান্ধ খাই থকা শৰীৰৰ ৰক্ত মাংসৰ মাজত মোৰ অস্তিত্বই মোকেই আদুৰি বিজুৰি বাট বিচাৰি ফুৰে গুজৰি কুমৰি। কেতিয়াবা যেতিয়া চৌপাশে আত্মীয় স্বজনৰ সকলোৱে দুখৰ ভাৰ লৈ তললৈ মূৰ কৰি ৰৈ থাকে আত্মচিন্তাৰ অনিশ্চয়তাৰে, তেতিয়া মোৰ অস্তিত্বই মোক চাই থাকে একেৰে কুণ্ঠাহীন প্ৰত্যয়েৰে। মই চিঞৰি চিঞৰি কথা কওঁ বৰফাবৃত পাহাৰটোলৈ চাই চিন্তাৰ চকুৰে দেখা পাওঁ জ্বলি থকা এডাল মমবাতিৰ দৰে মোৰ অস্তিত্বটো জ্বলি উঠে খুব সংকোপনে। সেই পোহৰত মই জাগি উঠো দুৰ্বাৰ শক্তিৰে। তেতিয়া দুৰন্ত স্পৃহা আৰু পবিত্ৰ গৰ্জনেৰে সমস্ত দিনৰ ব্যৰ্থতাৰ বিৰুদ্ধে প্ৰতিবাদ কৰোঁ। মোক দিয়ে কঠিন পাত ভাঙি দিয়ে বতাহৰ শুৱনি কাণ পাতি শুনো। অনুভৱ হয় পাহাৰৰ প্ৰকাণ্ড শিলবোৰ খণ্ড বিখণ্ড কৰি নামি আহিছে বেগৱতী নদী। হয়তোবা দুৰ্দান্ত দস্যুবোৰে পৰাজয় স্বীকাৰ কৰি মৃত্যুৰ যন্ত্ৰণাত চিঞৰিছে আকাশ পাৰি। এনেকৈ মই জীয়াই আছো মোৰ অস্তিত্বৰ সৈতে এডাল সোণালী সূতাৰে। এনেকৈ মই জীয়াই আছো মোৰ অস্তিত্বৰ সৈতে এডাল সোণালী সূতাৰে। মোৰ অসমীয়া নেতাৰ উক্তিটো ক'ব নালাগে। যুদ্ধ মাথোৰ যুদ্ধ, হাৰিম যুদ্ধ, জিনিম যুদ্ধ, যুদ্ধ মাথোৰ যুদ্ধ। যুদ্ধ নহ'লে নহ'ব যুদ্ধ। আজি যে অসমীয়া অৱৰুদ্ধ। ৰং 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 আৰু ৰং কম্পন ঘনঘোৰ গৰ্জন অস্ত্ৰৰ জং জং সীমান্তে প্ৰান্তে শত্ৰু যে অগণন। অসমীয়া জীয়নৰ সন্দিগ্ধন, অসমীয়া জীয়নৰ সন্দিগ্ধন। চাৰিও কাষে বেৰি অসম আহিলে ঘেৰি আৰু যে নপহে দেৰি। বজা বজা অসমীয়া বজা নভেৰি শত্ৰু যদিও দুৰ্নিবাৰ হৈ যাব চাৰিখাৰ, হৈ যাব চাৰিখাৰ, হৈ যাব চাৰিখাৰ। बार बार आती है मुझको मधुर याद बचपन मेरी, गया रह गया जीवन की सबसे मस्त खुशी मेरी। चिंता रही खेलना खाना वो जिंदा नहीं पाई चशन, कैसे भला जा सकता है बचपन की अतीत आनंद। मैं रुई माँ काम छोड़ कर मुझको उठा लिया, गीले गालों को चुका लिया। दादा ने सबका ठीक लाया, माना मैंने मुझको जीवन खूब निर्णय है। पुरुषार्थ यही शांति की होते बनने वाली है। आज बचपन एक बार फिर दे दो अपने निर्मल शांति और प्रकृति शांति। आज बचपन एक बार फिर दे दो अपने निर्मल शांति और प्रकृति शांति। बाइबल का देखो नील आकाश সূৰ্যস্নাত ক্লেদময় হে বিশাল পথাৰ বিপুল সম্ভাৱনা। নাঙলৰ শিৰত সন্ফলা মাটিৰ কামনা ঘৰ মাত্ৰ